नमस्कार कलागुरु বিষ্ণুপ্ৰসাদ ৰাভাদেৱলৈ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ আৰু লগতে ইমান সুন্দৰ এটি অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে নীলাচল এডুকেশ্যনেল ৱেলফেয়াৰ ছচাইটি নিউজৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ অসমত সাংস্কৃতিক জগতলৈ অৱদান অকল সংগীততেই নাছিল, তেখেতৰ অৱদান নৃত্যৰ জগততো অনবদ্য আছিল। তেখেত এবাৰ কাশী বিশ্ববিদ্যালয়ত দশাৱতাৰ নৃত্য আৰু তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰিছিল। সেই নৃত্য চাই ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণদেৱে তেখেতক ভূয়সী প্ৰশংসা কৰিছিল আৰু লগতে নটৰাজ উপাধিৰেও বিভূষিত কৰিছিল। এই কৰোণা আতংকৰ সময়তো এই অনুষ্ঠানটোত অংশগ্ৰহণ কৰা সমূহ প্ৰতিযোগীলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলো প্ৰতিযোগীয়ে বহুত সুন্দৰকৈ তেখেতসকলৰ নৃত্য পৰিৱেশন কৰিছে, কিন্তু অনুষ্ঠানটিৰ নিয়ম অনুসৰি ইয়াত তিনিজন ক্ৰমে প্ৰথম, দ্বিতীয় আৰু তৃতীয় বাছনি কৰিবলৈ মোক আৰু মোৰ সহযোগী ঈশ্বৰ ৰাজবংশীক যিটো দায়িত্ব দিছে, সেই নিয়ম অনুসৰিয়ে আমি ক শাখা আৰু খ শাখাৰ ক্ৰমে তিনিজনকৈ প্ৰতিযোগীক বাছনি কৰি উলিয়াইছোঁ। মই এতিয়া তাৰ ফলাফলসমূহ ঘোষণা কৰিম। প্ৰথমে ক শাখাৰ ফলাফল ঘোষণা কৰিছোঁ। ক শাখাৰ প্ৰথম পুৰস্কাৰ পাইছে আয়ুস্মিতা বৰা, দ্বিতীয় পুৰস্কাৰ পাইছে গীতুমণি ডেকা আৰু তৃতীয় পুৰস্কাৰ পাইছে নিহাৰ প্ৰতিম নাথ। আৰু লগতে তিনিটা উদগনিমূলক বঁটাও আমি বাছনি কৰি উলিয়াইছোঁ। সেইকেইটা ক্ৰমে অৰ্চিতা কলিতা, তনুশ্ৰী দাস আৰু প্ৰাণজিত শইকীয়া। এইখিনি আছিলে ক শাখাৰ ফলাফল। এতিয়া মই খ শাখাৰ ফলাফল ঘোষণা কৰিম। খ শাখাৰ প্ৰথম পুৰস্কাৰ পাইছে যুক্তামুখী মহন্ত, দ্বিতীয় পুৰস্কাৰ পাইছে ৰিয়াশ্ৰী শৰ্মা, তৃতীয় পুৰস্কাৰ যুটীয়াভাৱে ক্ৰমে কৃষ্ণাংগী কৌশিক আৰু আয়ুষ দত্ত। ইয়াতো তিনিটা উদগনিমূলক বঁটা নিৰ্বাচন কৰিছোঁ আমি। প্ৰথম দেৱশ্ৰী হাজৰিকা, কৃষ্টিৰাণী বৰা আৰু অৰ্চিতা কণ্ডিলথ। এইখিনি আছিল ক শাখা আৰু খ শাখাৰ ফলাফল। শেষত সমূহ প্ৰতিযোগীলৈ মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। তেওঁলোকে যাতে তেওঁলোকৰ নৃত্য সাধনা কৰি যায়। সকলোৱে বহুত সুন্দৰকৈ নৃত্য পৰিৱেশন কৰিছে। এইখিনিয়ে, ধন্যবাদ। নমস্কাৰ। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক প্ৰণাম জনাইছোঁ আৰু লগতে ইমান সুন্দৰ এটি অনলাইন অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে নীলাচল এডুকেশ্যনেল ৱেলফেয়াৰ ছচাইটিৰ নিউজৰ উদ্যোগত কৰ্মকৰ্তাসকল আৰু সভাপতি সম্পাদক আদি কৰি বিষয়ববীয়াসকল প্ৰতিযোগীসকলক কওঁ যে অনলাইন প্ৰতিযোগী বা আমাৰ ষ্টেজ এইখনত যেনেকৈ আমি নৃত্য ভংগীমা কৰা হয়, আমাৰ ষ্টেজখনত চাৰিওফালে এটা ঘেৰ থাকে বা আমাৰ বনাই থাকে ষ্টেজখন, তাত তেনেকৈ অনলাইন কৰিলে বা ভিডিঅ'টো কৰিলে তাৰমানে কি হয়, আমাৰ তেনেকৈ তাৰমানে চাৰ্কুল দি বা চাৰিকোণীয়া এনেকৈ ঘেৰি দি পেলাই লিও তাৰমানে ষ্টেজখন বনাই ল'ব লাগে। তেতিয়া কি হয়, তেতিয়া নৃত্য ভংগীমাটো খুব সুন্দৰ হৈ যায়। আৰু কি হয়, আমাৰ কণাবিলাক আছে, চাৰিটা কণা আছে, ধুনীয়া কৰি বা এঠাইৰ পৰা এঠাইলৈ যাব লাগিব, এঠাইৰ পৰা এঠাইলৈ যাব লাগিব। আৰু কিছুমান প্ৰতিযোগীয়ে কি কৰিছে, এঠাইতে নাচি আছে বা কি কৰিছে, কিছুমানে ঘৰৰ ভিতৰত কৰিছে ভিডিঅ'টো, গছৰ তলত কৰিছে বা খেতিপথাৰত কৰিছে বা ৰাস্তাত কৰিছে, য'তে কি নকৰক তাৰমানে ষ্টেজখন ধুনীয়া কৰি চাৰ্কুল কৰি পেলাই বনাই ল'ব লাগে। আৰু আমি দুগৰাকী বিচাৰক আছোঁ, মোৰ সহকাৰী বিনীতা বা অলৰেডি
তেও রিজাল্ট উলিয়াই দিলেই মোর ফালৰ পৰা আন্তরিক হিয়া ভরা জ্ঞাপন করিল। ধন্যবাদ।